হেল্ল' এভৰিৱান, ৱেলকাম বেক টু ৰূপম ব্লগ। আজি আপোনালোকক খুব ধুনীয়া চেলেঞ্জ ভিডিঅ' এটা দেখাম আৰু মই আপোনালোকক বহুত জবৰদস্ত ভিডিঅ' এটা লৈ আহিছোঁ আজি আপোনালোকৰ ওচৰলৈ। আৰু আজি মই আপোনালোকক কি কি বস্তু খাই দেখাম, যিহেতু আপোনালোকে চাগে ভিডিঅ'টোত এইখিনি দেখি পেলাই জানিও গম পাইছে অলপ চলপ কি খাম কি নাখাওঁ। আৰু আজি মই আপোনালোকক এই কেঁচা চব্জিখিনি খাই দেখুৱাম। আৰু আজি মোৰ ব্লগটোত আপোনালোকে দেখিবলৈ কি পাব জানেনে, আজি মই খাম ভাত। ভাতৰ লগত খাইছোঁ এইফালে জলকীয়া আৰু এইফালে কেঁচা ফ্ৰেছ বিন, আৰু এইফালে আছে আপোনালোকৰ কি চাগে, এইটো চাগে নিশ্চয় আপোনালোকে ধৰিব পাৰিছে, এইটো হ'ল কলডিল। আৰু লগতে আছে এইফালে লাইপাত, কেঁচা লাই শাক আছে, আৰু এইফালে আছে ৰঙালাও, ৰঙালাও আছে, আৰু ইয়াত লৈছোঁ মই জাতিলাও, আৰু এইফালে আছে আপোনাৰ স্কোৱাচ আছে কেঁচা, আৰু এইফালে ওলকবি, আৰু এইফালে বেঙেনা, আৰু এইফালে আছে কেপচিকাম। এইখিনি গোটেইখিনি কেঁচা কেঁচা হয়। আজি মই এটা চেলেঞ্জ কৰিছোঁ, গোটেইখিনি কেঁচাকে মই আপোনালোকক খাই দেখুৱাম, আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব, মই গোটেই চেলেঞ্জটো কমপ্লিট কৰিব পাৰোঁ নে নোৱাৰোঁ। আৰু আজি ব্লগটো চাই কেনেকুৱা লাগিলে মোক শেষত আপোনালোকে ধুনীয়াকৈ কমেণ্ট কৰি, ভাল ভাল কমেণ্ট কৰি জনাব। ঠিক আছে, ব'লক এতিয়া মই ৰেডি কৰোঁ আৰু খাবলৈ একদম ৰেডি হৈ যাওঁ। একদম মোৰ চেলেঞ্জ একদম সদায় একদম পূৰা আগত থাকিব, কিয়নো মই কেতিয়াও হাৰিব নিবিচাৰোঁ আৰু সকলো ক্ষেত্ৰত। আৰু এতিয়া মোৰ চেলেঞ্জ একদম পূৰা জবৰদস্ত কৰিম, আপোনালোকে চাই থাকক। চ' ব'লক ৰেডি কৰোঁ, দেৰি কিহৰ কাৰণে, আৰু এনেও পেটত বহুত ভোক লাগি আছে, আৰু মই গোটেইখিনি খাই শেষ কৰি দিম। ইয়াতে অলপ নিমখো লৈ লৈছোঁ,